नमस्कार आपनालोक सकलोके मोर चेनेल बीइंग फेशनेबल विथ हीरालय पुनर्बार स्वागतम जानाइछो। आजि मय सहजते बेलेगर सहाय नलुआ कय हाड़ी पिन्धि देखुवाम। जि सकले हाड़ी भाल पाय अथच पिन्धिबोले प्रब्लेम पाय बा जि सकले नतुन कय हाड़ी पिन्धिब शिकिसे हे सकलर बाबे एइ भिडिअटो अलफ हलेउ हेल्पफुल हबो बुलि आशा करिछो। स्टेप बाय स्टेप मैं पिंधि देखाई भिडिओ तो स्किप नक शेष लेकिन चाह और भिडिओ जोर आगते मोर चेनेल सबसक्राइब कर नपहर इतना आक भिडिओ आग बढ़ শাড়ীখন পিন্ধার আগতে মই আসলত ফাজবোৰ আগতীয়াকে দিলৈ ভাল পাওঁ আৰু এনেদৰে দিছোঁ। মই আগতে মই চাদৰ মেখেলা পিন্ধাৰ ভিডিঅ' এটা বনাইছিলোঁ, তাত মই দেখুৱাইছিলোঁ কেনেদৰে ফাজ দিওঁ। ইয়াত মই তেনেদৰেই দি লৈছোঁ আৰু এক্সট্ৰা পিন কেইটামান মই এড কৰি দিছোঁ যাতে পিছলৈ প্ৰবলেম নহয়, নিজাকৈয়ে গোটেইখিনি যোগাৰ কৰি ল'ব পাৰোঁ। এতিয়া মই পেটিকোট এটা পিন্ধি লৈছোঁ, পেটিকোটটোৰ লগতে মই চেণ্ডেলযোৰো পিন্ধি লৈছোঁ। আপোনালোকেও সেইটো ভুল নকৰিব, পিছত পিন্ধাৰ শাড়ী বা চাদৰ মেখেলা পিন্ধাৰ আগতে চেণ্ডেলযোৰ পিন্ধি ল'ব। পেটিকোটটো এনেদৰে পিন্ধিছোঁ আৰু ৰাইট ছাইডে মই গাঁঠিটো মাৰিছোঁ। এতিয়া মই শাড়ীখন পিন্ধিম আৰু শাড়ীৰ কাৰণে মই ইয়াত এখন ছেটিন শাড়ী লৈছোঁ, ভায়লেট কালাৰৰ হয়। এনেকুৱা আজিকালি খুব ট্ৰেণ্ডত আছে এনেকুৱা ধৰণৰ শাড়ীবোৰ। এতিয়া মই শাড়ীখন কি কৰিম, মই ৰাইট ছাইডে এনেকৈ খুচি দিম আৰু শাড়ীখনৰ লেংথটো ভৰিৰ বুঢ়া আঙুলিৰ সমানলৈকে ৰাখিব, আঙুলিকেইটা আঢ়োৱালৈকে ৰাখিব লেংথটো। তাতকৈ বেছি দীঘল কৰিলে হয়তো প্ৰব্লেম হ'ব পাৰে। ফুল এটা ৰাউণ্ড আমি শাড়ীখনৰ এটা ৰাউণ্ড আমি খুচি দিম। তাৰ বাবে ফাৰ্ষ্টলি আমি ৰাইট ছাইডে খুচিছোঁ, তাৰপিছত একদম লেফ্ট ছাইডে খুচিম, মাজৰখিনি আমি শেষত খুচিম। এতিয়া যিখিনি ফেব্ৰিক ৰৈ গ'ল সেইখিনি আমি ভিতৰৰ ফালে খুচি দিম। এইখিনি দেখিব পাৰিছে চাগে, এনেকৈ খুচি দিলে কি হয়, সমানে সমানে হয়, মানে কোনোবাখিনি দীঘল কোনোবাখিনি চুটি তেনেকুৱা হৈ নাথাকে, খুব স্মুথলি হৈ যায়। ঠিক এনেদৰে মই বেক ছাইডেও সেইখিনি খুচি দিম। এনেদৰে পিছফালৰ পৰা আনি আকৌ ৰাইট ছাইডে মই ফাৰ্ষ্ট য'ত খুচি দিছিলোঁ সেইখিনিতে মই এবাৰ টাক কৰিম আৰু যিখিনি ফেব্ৰিক পিছফালে ৰৈ গ'ল সেইখিনি একেবাৰতে মই পিছফালে সুমুৱাই দিম। এনেদৰে যেতিয়া অলপ অলপকৈ টাক কৰা যাব তেতিয়া কি হয়, পিছফালৰ পৰা অকণমান দেখায় আৰু পেটিকোটটো ওলাই থাকিব পাৰে, তেতিয়া দেখিবলৈ লুকটো একদম ভাল নলগা হৈ যায়। সেইকাৰণে আপুনি শাড়ী পিন্ধিলে এনেকুৱাকৈ টাক কৰিব। পুৰা এটা ৰাউণ্ড হোৱাৰ পাছত মই আঁচলটো গাঁত ল'ম আৰু তাৰ বাবে আমি এনেদৰে এৰেঞ্জ কৰিছোঁ। এইখিনি লৈ মই ৰাইট ছাইডৰ পৰা সেইখিনি এৰি দিম আৰু লেফ্ট ছাইডৰ হাতত থকা ফেব্ৰিকখিনি মই এনেদৰে খুচি দিম। এনেকৈ যেতিয়া আঁচলটো লোৱা হয় তেতিয়া পিছলৈ প্ৰব্লেম নাথাকে, যাতে খেলি মেলি নহয় সেইকাৰণে মই এনেকৈ খুচি দি আঁচলটো আগতীয়াকৈ লৈ লওঁ। যিমান জোখৰ লাগে সেই হিচাপত দি ল'ব আৰু বেছি দীঘলো কৰিব নালাগে, বেছি চুটিও কৰিব নালাগে। ইয়াত মই চাদৰত পিন মৰাৰ দৰে তেনেকৈ মাৰি ল'ম, পিছফালে এটা কান্ধৰ পৰা পিছফালে এটা মাৰি ল'ম আৰু সন্মুখৰ ফালে এটা মাৰি ল'ম। মই দেখুৱাই দিম, এয়া এইফালে এটা মাৰিছোঁ আৰু সন্মুখৰ ফাঁচকেইটা ঠিক কৰি লৈ একদম আগফালে এটা মাৰিছোঁ। খুব পিছল হয় শাড়ীখন, গতিকে খুব সাৱধানে ফাঁচকেইটা দিব লাগে। এনেদৰে সন্মুখৰ ফালে পিনটো মাৰি লৈছোঁ। এতিয়া মই এটা এটাকৈ ফাঁচকেইটা এৰেঞ্জ কৰি ল'ম। নেক্সট মই সন্মুখৰ ফালৰ পৰা ফেব্ৰিকখিনি টানি আনি যিখিনি মই টাক কৰিছিলোঁ সেইখিনি মই এৰি দিছোঁ। এতিয়া সন্মুখৰ ফালৰ পৰা যিটি ফিটিং হোৱাকৈ মই আগফাললৈ টানি আনিছোঁ।
এনেদৰে আৰু একদম ৰাইট সাইডে লৈ গৈছো দেখিছে মই কেনেদৰে লৈ গৈছো এনেকে খুব টাইট কৈ মই ৰাইট সাইডে লৈ গৈছো আৰু ইয়াত মই তিনিটা কৈ ফাজ দিম হৰু হৰু প্লেটস টাইপৰ তিনিটা কৈ ফাজ দিম মই দুটাও দিব পাৰে এটাও দিব পাৰে এটো আপোনাৰ ওপৰত ডিপেন্ড কৰিব আৰু এই ফাজটোৱে পিছত লেফট সাইডৰ এটা ধুনিয়া ওয়েভ আনাত সহায় কৰে আৰু মই এক্সট্ৰা পিন তাত থৈ দিছিলো আৰু হেয়া পিনে মই ইয়াত এটা টাইটকৈ মাৰি লৈছো পেটিকোটৰ সৈতে টাইটকৈ পিনটো মাৰিব লাগিব এখিনি হৈ গ'ল এইটো ষ্টেপ আৰু যিখিনি মই প্লেটছ বনাইছিলোঁ সেইকেইটা মই খুব ভালদৰে এৰেঞ্জ কৰি দিছোঁ যাতে ধুনীয়া ৱেভ এটা আহে লেফ্ট চাইডে এতিয়া মই প্লেটছ বনাম আৰু প্লেটছ বনাবৰ কাৰণে মই যিটো মই ফাৰ্ষ্ট ৰাউণ্ড কৰিছিলোঁ আৰু তাত খুচি দিছিলোঁ সেইটো মই এৰুৱাই দিম এতিয়া মই প্লেটছ বনাব ষ্টাৰ্ট কৰিম আৰু প্লেটছ মই কেনেকৈ বনাম চাব মোৰ নাভিৰ পৰা একদম নাভিৰ পৰা আৰম্ভ কৰি এক বেগমান দূৰত্বত পৰা মই প্লেটছ বনাম কেনেদৰে খুব সৰুও নহয় খুব ডাঙৰো নহয় মিডিয়াম চাইজত বনাব লাগিব এনেদৰে ভাঁজকেইটা বনোৱা হোৱাৰ পাছত একদম লাষ্টৰ ফেব্ৰিকখিনি অলপ মই এৰি দিম সেইখিনি মই গোটেইখিনি প্লেটছ নবনাম লাষ্টৰখিনি মই এৰি দিম এতিয়া মই যিকেইটা প্লেটছ বনালোঁ সেইকেইটাৰ একদম লাষ্টৰ পইণ্টকেইটা মই এনেকৈ ধৰি লৈছোঁ দেখিছে কেনেকৈ জোকাৰি দিছোঁ আৰু এনেদৰে জোকাৰি দিব যাতে পিছফালে একদম লাষ্টত যদি কিবা ফাজ আছে সেইবোৰ গুচি যাব আৰু এনেদৰে এৰেঞ্জ কৰিব যাতে ইটোৰ ওপৰত সিটো প্লেটছ নাথাকে অলপ চেণ্টিমিটাৰৰ গেপ ৰাখিব লাগিব যাতে সন্মুখৰ ফালৰ পৰা দেখিবলৈ খুব ধুনীয়া লাগে এতিয়া মই প্লেটছকেইটাত ওপৰফালে মই পিন মাৰি ল'ম ফাৰ্ষ্ট প্লেটটো মই এৰি দিম কাৰণ ফাৰ্ষ্ট প্লেটটোত মই পিন মাৰিলে কি হ'ব যেতিয়া খুচি দিম তেতিয়া সন্মুখৰ ফালে চুটি হৈ যায় আৰু পিছৰ প্লেটছকেইটা ওলাই যায় আৰু দেখিবলৈ ভাল নলগা হয় এনেকৈ এৰেঞ্জ কৰি লৈ একদম মই নাভিৰ ফ্ৰণ্টত খুচি দিম সেইখিনি আৰু এইটো ভুল নকৰিব যে ৰাইট চাইডে নানিব নাভিৰ একদম ফ্ৰণ্টত কৰিব নহয়বা লেফ্ট চাইডে অলপ যাব পাৰে সেইটো প্ৰব্লেম নাই কিন্তু ৰাইট চাইডে কৰিলে লুকটো একদম ভাল নলগা হৈ যায় এতিয়া যিখিনি ফেব্ৰিক ৰৈ গ'ল ৰাইট চাইডে সেইখিনি মই এনেদৰে এৰেঞ্জ কৰি মই খুচি দিম আৰু যিটো ভাজ হৈ যায় সেইটো আচলৰে আৰ হৈয়ে যায় সেইখিনি দেখা পোৱা নাযায়ে এতিয়া সেইখিনি ভালদৰে এৰেঞ্জ কৰি লৈ মই যিখিনি প্লেটছ বনাইছিলোঁ সেইখিনি অলপ এৰেঞ্জ কৰি দিম লেফ্ট চাইডে তাৰপাছত হৈ গ'ল এনেদৰে খুব সহজে বেলেগৰ সহায় নোলোৱাকৈ আপোনালোকে শাড়ী পিন্ধিব পাৰিব যিসকলে নতুনকৈ পিন্ধিব শিকিছে বা যিসকলে শাড়ী ভাল পায় বেলেগে পিন্ধিলে ভাল পায় অথচ নিজে পিন্ধিবলৈ প্ৰব্লেম পায় সেইসকলৰ কাৰণে অলপ হ'লেও হেল্পফুল হ'ব বুলি মই আশা কৰিছোঁ ভিডিঅ'টো এইখিনিতে মই এটা কথা কৈ থওঁ যে আপোনালোকে যদি ফাৰ্ষ্ট টাইমৰ কাৰণে শাড়ী পিন্ধিছে তেনেহ'লে আপোনালোকে আইনাৰ ফ্ৰণ্টতে শাড়ী পিন্ধিব শিকক তেতিয়া যেতিয়া আপুনি দেখি দেখি পিন্ধিব তেতিয়া আপোনাৰ প্ৰেক্টিচটো খুব ভালদৰে আহিব আৰু খুব ধুনীয়াকৈ পাৰফেক্টলি পিন্ধিব পাৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় কমেণ্টত জনাব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' যদি চাব বিচাৰে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে এতিয়া শেষত ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ।